মাজত মাত্ৰ আৰু চাৰিটা দিন। প্ৰাণৰ বহাগক আদৰাৰ আনন্দত উটি ভাঙি গৈছে প্ৰতিজন অসমীয়া। ঢোল পেঁপা গগনাৰ মতে প্ৰাণ চঞ্চল কৰি তুলিছে প্ৰতিটো প্ৰান্ত। উজনি নামনি সৰ্বত্ৰ এতিয়া একেই পৰিৱেশ। অসমীয়াৰ আবেগ এই বিষয়ে এইবাৰ বিশ্ব অভিলেখো ৰচিব লাগিব। এনেই বুঢ়ী নাচনী, তাতে আকৌ নাতিনীয়েকৰ বিয়া, গতিকে কোনো বহি থাকিব পৰা নাই। কামৰূপৰ পাত্ৰপুৰৰ এই আইতাগৰাকীলৈকে চাওকচোন। সতায়ু গৰকা আইতাৰো গাত তৰণি নাই। 104 বছৰ বয়সতো এইদৰে বিহুৰ বাবে তাঁতশালত গামোচা বোৱাত ব্যস্ত হৈ পৰিছে হেমপ্ৰভা ডেকা নামৰ আইতাগৰাকী। ইতিমধ্যে 25খনকৈ গামোচা বৈ উলিয়াইছে এইগৰাকী আইতাই। নিজ হাতেৰে হেপাহেৰে বোৱা বিহুৱান পুত্ৰ বোৱাৰী নাতি আজোনাতিক দিব আইতাই। মই বোৱা কাপোৰ কণা হৈছো, দেখা নাপাওঁ। এয়াই অসমীয়াৰ আবেগ, স্বাভিমান। অসমীয়াৰ বিহু এনেকুৱাই, বিহুৰ লগত কেতিয়াও ফেৰ মাৰিব নোৱাৰে বয়সে। আমিনগাঁৱৰ পৰা বিপুল ডেকাৰ ৰিপৰ্ট, DY365।